Thank you.
অসমে মই খাই চাওঁ কেনেকুৱা লাগিছে। বহুত টেষ্টি। আজি মোৰ কিচেনত আপোনালোকক দেখুৱালৈ কোমোৰা আৰু শুকান মাছ, লগতে নগা জালুকৰ পাত আৰু নগা ধনিয়া দি বইল বনালোঁ। তাৰপিছত আছে আপোনাৰ হাঁহ কণী বইল কৰি ফ্ৰাই কৰিলোঁ আৰু বগা বেঙেনাৰ যিটো ফ্ৰাই, লগতে এইখিনি আপোনাৰ, এইটো হৈছে আপোনাৰ নগা মাকলং মাছ। এইখিনি বইল কৰি পিনি জুইচামত শুকুৱা হয়, এইটো চাটনি বনালোঁ বিজলকীয়াৰ লগত। গতিকে প্ৰিয় বন্ধু, মই আপোনালোকক যি পাৰোঁ মোৰ কিচেনতে শ্বেয়াৰ কৰিলোঁ। ভাল লাগিলে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে উপভোগ কৰাৰ কাৰণে আপোনালোকলৈ অশেষ অশেষ ধন্যবাদ থাকিল। পুনৰ নতুন এটা ভিডিঅ'ৰে আপোনালোকক লগ পাম।